কৈছে মই খুলি দিছোঁ খুলি দিয়াৰ পিছত মোক আহি পেলাই ডাইৰেক্ট হেণ্ডকাপ লগাই দিছে হেণ্ডকাপ লগাই দিয়াৰ পিছত মই একোৱে গম নাপাওঁ কি কিছুত আহিছে কি নহয় তাৰপিছত মই ক'লোঁ যে চা মেম মোক কি কাৰণে দৌৰিছে মোক সত্য কথাটো ক'লে মোক অলপ ভাল লাগিব কিয় মোৰ নাবৈছা থানা অহা নাই মই চাইছোঁ যে নাবৈছা থানাৰ পুলিচ এটাও নাই আমাৰ তেতিয়া আপোনালোকে ক'ৰ পৰা আহিছে কৈছে যে বংগালমাৰা আহিছে তেতিয়া বংগ মাৰা আহিছে তেতিয়া মোক ধৰি লৈ গৈছে ঘৰত ফোচ ফোচ কৰি মানে একদম চব ঘৰত যিমান বস্তু পাতি আছিলে চব উলট উলট পোলট কৰিছে যেতিয়া আৰু কালিয়া বুলি কয় হেৰি নুৰমা মদ ই চব ঘৰত বস্তু পানী যি আছিলে চব চব বিচাৰিছে চুকেট টুকেট চব বিচাৰি মেলি মোৰ মিছেছৰ হেৰি আছিলে কাণফুলি আছিলে মোৰ বুটৰ আদি আছিলে আৰু কিবাকিবি আছিলে পইচা আছিলে পইচা আশী হাজাৰ টকা ধন মোৰ ঘৰৰ পৰা লৈছে আৰু জোনমুনি ৰাভা মেমে মোৰ গড়ৰ গাড়ী আছিলে মোৰ দাদাৰ গাড়ীখন আছিলে ভিজা গাড়ীখন এই গাড়ীখন মেমে নিজে ওলাইছে গড়ৰ পৰা ওলাই মেলি তাৰপিছত মোৰ মাক কান্দি আছে কোনো কেছ আমাৰ নাবইছে আৰক্ষী নাই এইটো কি কেছত কোনে ক'ত লৈ গৈ আছে মই একো পতা নাই তেতিয়া মানে এটা চিন্তাটোত পৰি গৈছে তাৰপিছত মঙ্গলমাৰালৈকে তাত গৈছে আৰু দুই তিনিটা ঘৰত ৰেট মাৰিছে ৰেট মৰাৰ পিছত একদম ৰাতি উজালা হৈ গ'ল ৰাতিপুৱা হৈ গ'ল ৰাতিপুৱা হৈ গ'লে বঙলমৰা গৈ ৰখিছে আমাৰ বঙলমাৰা থানাৰ ওচৰত গৈ ৰখিছে হেৰিত ৰোডত ৰোডত ৰখাৰ পিছত তাত পুলিচ নামিছে নামাৰ পিছত মোক কৈ আছে যে তুমি নগাঁও যাব লাগিব তো মই ক'লোঁ যে কি কাৰণ মই তই একো দুখ কৰা নাই আপোনালোকে নগাঁও মোক কিয় লৈ যাব মোক কমচেম কওক নহ'লে আমাৰ আৰক্ষীক জনাক আৰক্ষীয়ে আমাক ক'ব খবৰ দিব যে তোৰ নামত গোচৰ আছে তই আমাক হেৰি কৰ হাজিৰ দিয়ে মোৰ লগত তেতিয়া মই হাজিৰ দি দিম তেতিয়া মোৰো মানে অলপ মানে ছাৰ মানে অলপ ভয় লাগি আছে মানে ভয় লাগি আছে মানে মই এটা চিন্তিটোত পৰি গৈছোঁ যে কি কাৰণে কি কথা মই একোৱে নাজানো আৰু যি সৈতে মই এইটো কথা মানে খোলা ক'ব খুজিছোঁ এইটো আমাৰ ইয়াৰ পৰা এটা মানুহ দহি লৈ গৈছিলে ই মানুহজনক নগাঁৱৰ পৰা সিহঁতে ৰিমাণ্ডত লৈ আনিছে ৰিমাণ্ডত লৈ অনাৰ পিছত ই মানুহটো আছিলে গাড়ীতে আছিলে বহি আছিলে মোক যেতিয়া লৈ গৈছে মোৰ ঘৰৰ পৰা ই মানুহজনো আছিলে যি দৰকাৰ পৰে আপোনালোকে সিহঁতকো সুচপ কৰিব পাৰে যে এই আজগৰ আলিক ঘৰৰ পৰা উঠাই লৈ গৈছিলে নে নাই এই কথাখিনি আপোনালোকক সুধিব পাৰে এটা কথা আপোনাৰ ঘৰলৈ যেতিয়া আহিছিলে বাহিৰৰ ফুটেজটো পাইছোঁ মানে চি চি টিভি কেমেৰাটো পাইছোঁ কিন্তু ভিতৰতো পোৱা নাই ভিতৰত আপোনাৰ আছিলে নাই নাই ভিতৰত মোৰ কোনো চি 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 কেমেৰা নাছিলে সেইটো মোৰ এই দাদাৰ দোকানত হাৰ্ডৱেৰ দোকানত কেমেৰা লগোৱা আছে সেইটোত ফুটেজত মোৰ ধৰা পৰিছে যে এই সিহঁতে আহিছে বুলি আপোনাক ইয়াৰ পৰা লৈ গৈ গ'ল মোক ইয়াৰ পৰা লৈ আপোনাৰ বঙালমাৰা ফাৰ্ষ্ট ৰখিছে এই বঙলমাৰা ৰেট মাৰিছে কেইবা ঘৰতে ৰেট মাৰি পেলাই বঙালমাৰাত একবাৰ ৰখি পেলাই সিহঁতক নমাইছে মুস্তাক আছিলে আৰু আজি আছিলে আৰু এটা আছিলে আটাবোৰ আৰু আপোনাৰ এই হেৰি গাড়ী লৈ আনিছিলে আমি পইচা ট্ৰাঞ্জেকশ্যন দিয়া হৈছে ৰিয়াজুল হক আছিলে ই এটি মানে কেইবামানে মানুহকেইটা আছিলে আৰু এই পাব চাৰিআলি ওৰৱে মুক্তাৰ মুক্তাৰ ওৰৱে মইন বুলি মাতে ই এ টি আছিলে তেতিয়া মই সিহঁতকো কৈছোঁ যে মোৰ ওপৰত একো হেৰি নাই আপোনালোকে কি কাৰণে মোক এনেকুৱা মোৰ ঘৰত দেখাই মেলি মোৰ ঘৰত তেনেকুৱা হুঁচফুচ হেৰি কৰি পেলাই মোক লৈ গৈছে আৰু এটা কথা হ'ল ছাৰ শুনক মোৰ ঘৰত যেতিয়া মানে পূৰা হোচফুচ মানে একদম মানে সব বস্তু পাতি মানে সব হেৰি কৰি আছে মোৰ মিছেছে ইমান ধুনীয়াকৈ খুলি দি আছে মোৰ মিছেছে খুলি দিয়াৰ পিছতো এই পাতলাকে ল'ৰাটো কালিয়াৰ লগত নুৰমামত কালিয়াৰ লগত যে আৰু এটা মানুহ আছিলে পাতলাকে এটা ল'ৰা আছিলে তাৰ হাতত ইমান ডাঙৰ এটা ৰোল আছিলে এই ৰোল দি মোক মাৰিব বিচাৰিছে তাৰপিছত মই ক'লোঁ যে মেম আপোনালোকে অলপ শান্তিকৈ বহক আমাৰ মানুহজনী আপোনাক খুলি দেখাই দিব মোৰ ঘৰত কি আছে কি নাই আপোনালোকে সব তথ্য পাব দুই যে আপোনালোকে যে আহিছে মোৰ ঘৰত তে ধুনীয়াকৈ চাক এইটো কোৱাৰ লগে লগে মোক ইয়াত ইমান জোৰকৈ চৰ এটা মাৰিছে মই আজি কেইদিন বা ধৰি মানে এইটো ডিঙি এইটো চকু মানে পূৰা বিঘাইছে মানে এইটো মানে মোৰ এতিয়াও মানে এইটো মানে মোৰ এনেকুৱা লাগে যে এই ডিঙ্গিটো মানে মোক বঙালমৰা থানাত ৰখি পেলাই নাৰায়ণপুৰত ৰখিছে ফাৰ্ষ্ট নাৰায়ণপুৰত ৰখিছে তাৰ পৰা গৈ নাৰায়ণপুৰত ৰখি পেলাই তাক সিহঁতি একদম মৰ্ণিঙত চাহ খাইছে চাহ খোৱাৰ পিছত মোক আহি পিছত মোক পিছত বলেৰু পিছত বহাই লৈ গৈছে পিছত বলেৰু গৈ মেলি মোক চাহ খুজিছে যে চাহ খোৱা বুলি এটা দোকানীত কৈছে যে তাক এটা চাহ দি দিয়ে এই দোকানী লৈ আনিছে মোৰ দুইটা হাততে মোৰ হেণ্ড কাপ লগোৱা আছে মই মুখ চোক দোৱা নাই মই অলপ টেনচন হৈ গৈছোঁ কিয় মই একো তৰ্জুটটো পোৱা নাই মোক ক'ত লৈ গৈ আছে মই ক'লোঁ যে মই চাহ নাখাওঁ ই কালিয়ে কৈছে ক'লে এই চুদুৰ বায়ে খাব নালাগে পেলাই দিয়ে এনেকৈ কৈছে তেতিয়া সিহঁতি মোক এনেকুৱা অৱস্থা কৰি মেলি লৈ গৈ সেই গহপুৰৰ আগফালে তাত গৈ আকৌ এটা চেণ্টাৰত ৰখিছে ফুটপাথ চেণ্টাৰ এটাত ৰখিছে ৰখি মেলি তাতো চাহ পানী খাইছে কমচে কম তাত আপোনাৰ চল্লিছ নিমিটমান তাত ৰখিছে মই এইটো দেখাই দিব পাৰিম স্পষ্ট মই নিচা নকওঁ মই যিহেতু সঁচা কথা ক'বলৈ আপোনালোকৰ ওচৰত আহিছোঁ মই এইটো উচ্চ নাই লাগে তাত গৈ ৰখি মেলি আপোনাৰ পৰা হয় হয় মই নিশ্চয় নিশ্চয় জনাম এইটো আপোনাৰ টকাটো লোৱাৰ ক্ষেত্ৰ হৈছে যেতিয়া মোৰ ঘৰত পৰা আশী হাজাৰ টকা লৈ গৈছে তেতিয়া মোৰ দাদাৰ দোকানৰ পইচা আছিলে কেইবামান আৰু মা ইয়াত মানে চিন্তাত পৰি গৈছে মোৰ মা পইচা অলপ এই বস্তি পাৰি মানুহৰ পৰা অলপ গতাইছে তাৰপিছত আপোনাৰ আমাৰ গাড়ী দাদাৰ গাড়ীখন এই হেৰি ৰাজাৰ ঘৰত মানে বন্ধক দিম বুলি কৈছিলে দি পেলাই পইচা ল'ম বুলি কৈছিলে তাৰপিছত আমাৰ গাড়ীখন মেমে লৈ গৈছে আমাৰ গাড়ীখন মেমে লৈ গৈছে তাৰপিছত এইটো কাইপাৰা আলাল আছে যে আলালৰ চুপ গাড়ীখন এই হেৰিৰ হাতত দিয়ে এই বাইটিৰ হাতত দিয়ে যে মোক টকা লাগে বুলি আৰু তাৰপিছত মোৰ গাড়ীখন টকা ছয় লাখ দিয়াৰ পিছত তাৰ পৰা যেতিয়া গাড়ী এৰি দিব মোৰ গাড়ীখন চমজাই দিম তাক আৰু আলালৰ গাড়ীখন লৈ যাবগৈ তেনেকুৱা পৰ্যায়ত তাৰ পৰা গাড়ী লৈ আনিছোঁ লৈ অহাৰ পিছত আমাৰ গাড়ীখন ৰাজাক চমজাই দিওঁ আৰু আলালৰ গাড়ীখন আলালৰ ঘৰত তাত বন্ধ পাঁচ লাখ দহ হাজাৰ টকা কেচ দিয়া হৈছে একাউণ্টৰ জৰিয়তে দিয়া হৈছে নব্বৈ হাজাৰ এইটো ৰিয়াজুল হকৰ মানুহজন মই জানো যে ইয়াতো বোলে থাকে তাতো থাকে

জোনমুণি ৰাভা মেডামৰ হাতত আলাল আলালে পইচাটো দিয়া হৈছে আপোনাৰ গহপুৰ পোৱাৰ আগে আগে তেতিয়া আপোনাৰ লগত আছিলে হয় নাই নাই মানে যোনবোৰ মেড আছিলে বেলেগ গাড়ীত আমাক ৰাখিছে প্ৰশাসনৰ গাড়ীত আৰু সিহঁতি আছিলে ৰিয়াজুল হকৰ গাড়ী আৰু ৰিয়াজুল হকৰ গাড়ীত ডিলিং কৰিছে পইচাখিনি